रंगनापुर महाविद्यालय छात्री हय पूजा करिला ने नै पूजा करिसु सरस्वती आन एटा नाम कि जाना नेकि ठीक আছে পূজা কৰিছা সরস্বতী মাৰ মূৰ্তিটো দেখিছা সরস্বতী মায়ে হাতত কি লৈ আছে দেখিছানে নাই দেখা গিটাৰ লৈ আছে গিটাৰ লৈ আছে এখন গিটাৰ বুলি কয় জানো এখন হারমোনিয়াম সোনাপুর মহাবিদ্যালয়ের ছাত্রী হয় সরস্বতী পূজা কইলা নে নাই করিলো সরস্বতী মাৰ আন এটা নাম কি জানা নেকি নাম সরস্বতী মা পূজা কৰিছা মূৰ্তিটো দেখিছা সরস্বতী মায়ে হাতত কি লৈ আছে কিবা এটো খুল কয় হেৰি কয় নেকি কি নহয়ছিলে নামটো লাৰেটো ভাল কয় সরস্বতী মা আমাৰ বাহন কি জানানে হেৰি ফেসা বগা ফেসা সরস্বতী মাৰ বাহন ৰাজহা দেই বগা ফেসা নহয় কলেজ আছে সোনাপুর মহাবিদ্যালয়ৰ আছে ইয়াৰে হয় থাৰ্ড ছেমিষ্টাৰ ইংলিছ ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্ট হয় সরস্বতীৰ আন এটা নেম কি ক'ব পাৰিবা নেকি পাহৰি গলো ঠিক আছে সরস্বতী বুজালে আহিছা পূজা কৰিছা মূৰ্তিটো দেখিছা সরস্বতী মায়ে হাতত কি লৈ থাকে জানা নেকি হাতত কি লৈ থাকে এইটো অসমীয়াত কি কমে ভালকে ক'ব নোৱাৰিম এনে এইটো হিন্দীত আপোনাৰ কি কয় এইটো মই পাহৰি গলো একচুৱেলি প্ৰস্তুতি আমাৰটো মাজতে মানে এপিএসসি কোচিং হৈ আছিলে তেতিয়াৰ পৰা মই দেখি আছো অলপ অলপকে হৈ আছে ঠিক আছে সরস্বতী আন এটা নাম কি জানানে সরস্বতী মাৰ আন এটা নাম কি জানা নেকি নাজানি ইমানকে সরস্বতী মাক পূজা কৰিছা মূৰ্তিটোতো দেখিছা সরস্বতী মায়ে হাতত কি লৈ আছে ৰাজা বহুত বহুত বস্তু আছে ৰাজা হাতত লৈ আছে নেকি কিয় পতা হয় সরস্বতী মাক হেৰি কিয় পতা সরস্বতী আন এটা নাম কি ক'ব পাৰিবা নেকি সরস্বতী দেৱীৰ আন এটা নাম কি জানে নেকি লকিয়ে হয় বাৰু সরস্বতী মাৰ বাহন কি জানেনে বাহন বুলি ক'লে কি বুজিব আৰু এতিয়া প্ৰস্তুতিটো বহুত আগৰ পৰাই চলি আছে আৰু জানে দিয়ক সরস্বতী পূজা হ'লে ছোৱালীবিলাকৰ কিমান আগৰ পৰাই চলে এসপ্তাহৰ আগৰ পৰাই এনেকৈ চলি থাকে হয় হয় সোনাপুৰ মহাবিদ্যালয় মই পিজি থাৰ্ড ছেম সরস্বতীৰ আন এটা নাম কি ক'ব পাৰিবা নেকি পাহৰি গৈছো সরস্বতী প্রস্তুতি মানে ভালেই চলি আছে কেনেকুৱা লাগিছে বহুত ভাল লাগিছে সোনাপুর মহাবিদ্যালয়ৰ ছাত্রী হয় পূজা কৰিলা নে নাই পূজা কৰিছো সরস্বতী মাৰ আন এটা নাম কি জানা নেকি না জানো ঠিক আছে সরস্বতী মাৰ মূৰ্তিটো দেখিছা পূজা কৰোতে সরস্বতী মায়ে হাতত কি লৈ থাকে কিবা কিবি বলয় আৰু সরস্বতী মাৰ বাহন কি জানানে কিহৰ ওপৰত বহি থাকে সরস্বতী মা এয়া কি কয় গম নাপাওঁ মই মই এম এ পঢ়ি আছো থাৰ্ড ছেম এইবাৰ নাজানো চৰি সরস্বতী হাতত কি লৈ থাকে তেনেকৈ লক্ষ্য কৰা নাই তেনেকৈ সরস্বতী পূজা প্ৰস্তুতি কিমান দিন আগৰ পৰা চলিছিলে
বহুত দিন আগৰ পৰা চলি আছে, এসপ্তাহ দুসপ্তাহ আগৰ পৰা। আন এটা নাম কি ক'ব পাৰিবা নেকি? সৰস্বতী দেৱীৰ হাতত কি থাকে? মূৰ্তিটোতো দেখিছা, পূজা কৰিছা, সৰস্বতী পূজাত আহিছা, মূৰ্তিটোতো দেখিছা, হাতত কি থাকে সৰস্বতী সৰস্বতীৰ? সীতাৰ বিনা পানী কি কয় যে, সৰস্বতী আন এটা নাম কি?